ইয়াত আমাৰ তিৱা কাউন্সিলৰ নেতৃবৃন্দ উপস্থিত আছিল, স্থানীয় বিধায়কসকল উপস্থিত আছিল। এটা আমি পৰ্যবেক্ষণ কৰি প্ৰজেক্টটোক আৰু কি কৰিব লাগিব, নতুন কি এলিমেণ্ট আনিব লাগিব, তিৱাৰ পৰম্পৰাগত ডেকাচাং, টঙিঘৰ এইবিলাক কেনেকৈ আমি বনাব লাগিব, এই গোটেইবিলাক আলোচনা কৰিছোঁ। অহা কিছুদিনত আমি প্ৰজেক্টটো সোনকালে প্ৰথম পৰ্যায়টো শেষ কৰি দ্বিতীয় পৰ্যায়ৰ কামো আমি হাতত লওঁ। ইয়াতে পুঁজিৰ কথা তেতিয়ালৈকে অহা নাই, খালি আমি যি নতুন মাটি পাইছোঁ ইয়াতে আমি 20 বিঘা মাটি নতুনকৈ একুৱেৰ কৰিছোঁ। নতুন মাটিত যাবৰ কাৰণে বা আৰু কিবা এলিমেণ্ট গোট খাই থাকিলে তেতিয়া টকা পইচাৰ কথা হ'ব, কিন্তু বৰ্তমান প্ৰজেক্টটো যাতে ভাল হয় আমি সেইটোৰ প্ৰতি চাই আছোঁ। চাওক, কংগ্ৰেছৰ পৰা বিজেপিলৈ যেতিয়া দৰ্জনে দৰ্জনে নেতা আহে তেতিয়া আপোনালোকে এইটো আলোচনা নকৰে, গতিকে আলোচনাটো সমান হ'ব লাগিব নে নাই? আজিতো কংগ্ৰেছ দলত এক প্ৰকাৰ কোনো মানুহেই নাছিলে, চবেই বিজেপি আহিছে, সেইটো আলোচনা হ'ব লাগিব। তাৰ মাজত বিজেপিৰো 2 এজন কংগ্ৰেছত যাব, তাৰো আলোচনা হ'ব লাগিব। গতিকে অহা যোৱা ৰাজনীতিত চলি থাকে, চলি থাকিব। কিন্তু এটা কথা ঠিক যে বিধানসভা ইলেকশ্যনৰ আগে আগে কংগ্ৰেছত কোনো নাথাকে, চব বিজেপিতে আহিব। অসম জনসংঘ হ'ব পাৰে, আমি শুভেচ্ছা জনাব লাগে। হিন্দুৰ স্বাৰ্থ সুৰক্ষিত কৰা যিমান ৰাজনৈতিক দল হয় তাক আমি আদৰণি জনাব লাগে। গতিকে অসম জনসংঘ যদি হয় মই শুভেচ্ছা জনাইছোঁ, কাৰণ যদি হিন্দুৰ স্বাৰ্থ, অসমীয়া খিলঞ্জীয়া লোকৰ স্বাৰ্থ সুৰক্ষিত কৰিব পৰা যিমান ৰাজনৈতিক দল সংগঠন হয় সিমানেই জাতিটোৰ বাবে ভাল খবৰ, গতিকে তাক আমি আদৰণি জনাব লাগে। হ'ব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।